TRP. মোৰ নাম তো অনুৰাগ ফুকন, also known as TRP. সেইকাৰণে জীয়াই থাকিবলৈ লাগে মোক TRP. TRP. আপুনি সদায় মহা কথাটো কেনে গম পাই যায়? তুমি বলে অনা টিআরপি গুন্ধয়ে মই গম পাই যাও তোমার কথা। আহা হা বহা আইকিয়া, তেনালে কি আনিছে? এ রবহুন তামুখন খাই নাও, তামুল না খালে মানে মই গুগু দিব নাহে। আল আপুনি তো জানে আপনার একদম নামর মিলি লাগে মই নিউ জানো প্রথম লোক ন। এ কইলা যে আপুনি আপোনাৰ চাইডৰ প্ৰিয়া নহয় আকৌ দেই। মোৰ নাম যিয়ে নহওক কিয় আপোনালোকে ফালতু নিউজ শুনিব আহিছে, মই ফালতু নিউজে শুনাম। আজি মুখ্য বাতৰি হৈছে ইণ্ডিয়াই ভাৰতক 12 উইকেটত পৰাজিত কৰিলে। চৰকাৰৰ নতুন প্ৰেমিকা আঁচনি য'ত দিয়া হ'ব 15% অফ ডমিনজ আৰু KFC। তেখেতৰ লগত যাব দেই। মুভিং অন, মেধাৱী ছাত্ৰক দিয়া হ'ব KTM আৰু DSLR। মোৰ টাইমত কিয় দিয়া নাছে? ছাৰ ছাৰ লাহেকে লাহেকে, দিছ ইজ মাই শ্ব', মই চিঞৰি মে। আৰু এতিয়া বিগ ব্ৰেকিং নিউজ, কলিতাৰ ঘৰত মহাদেৱৰ পদৰ্পণ। আৰু ইয়াৰ বিষয়ে ক'বলৈ আমাৰ ছিনিয়ৰ জাৰ্নেলিষ্ট ঘটনাস্থলীত উপস্থিত হৈছে। হয় ফুকন, হয় তাৰ পৰিস্থিতি কেনেকুৱা? হয় মই বৰ্তমান কৈলাশত উপস্থিত হৈছোহি আৰু ইয়াত বহুদিন ধৰি এটা ধাপ সোমাই আছে বুলি মই খবৰ পাইছোঁ। মই কেৰাচনক অনুৰোধ কৰিম কোঠাটো অলপ পৰিস্থিতি বিশ্লেষণ কৰিবলৈ।
বাহানা পালে হয় ন কিবা এটা তোমালোকে মানে নাই নাই আজি এই কলিকাতাৰ ঘৰত হাফ এডাল ওলাইছিলে মানে সহায় কৰিবলৈ আহিলোঁ আৰু আচ্ছা আচ্ছা তোমালোকে কি পঢ়ি আছা এনে আমি আমি আজি কবানে তুমি আমি ইঞ্জিনিয়াৰ আচ্ছা এ আমি দুজন যুৱকৰ পৰা আমি গম পালোঁ তেওঁলোক ইঞ্জিনিয়াৰ পঢ়ি আছে কিন্তু হাফ কেতিয়াবা গৰু এনেকৈ মাৰি ফুৰে যি দি আৰু শেষবাৰৰ বাবে সেই একে প্ৰশ্ন বহুত ভাল লাগছে মাংস ভাতেৰে ভাত খাম আপোনালোককো খুৱাম খাব আমি অলপ বিপৰীত ভাৱ এটা পালো ঘৰৰ গৃহস্থ বা আমি ইতিমধ্যে সেই জেগাটো উপস্থিত হৈছোহি য'ত এজন যুৱকে দুসপ্তাহ ধৰি ভাত পানী খোৱা নাই হয় এজন যুৱকে দুসপ্তাহ ধৰি ভাত পানী খোৱা নাই কাৰণ একো নহয় এজনী ছোৱালীৰ বাবে ছোৱালীৰ নাম প্ৰিয়া প্ৰকাশ হয় সেই প্ৰিয়া প্ৰকাশ যোনে চকুদীপৰ ফলত সমগ্ৰ দেশ কঁপাই তুলিছিলে আহকচোন আমি যুৱকজনৰ পৰা জানিব খোজোঁ তেওঁ মনৰ কথা ভাইটি তুমি যে এনেকৈ শুই আছা তোমাৰ কেনেকুৱা লাগিছে তুমি এনে কিমান দিন ভাত পানী নোখোৱাকৈ থাকিম বুলি ভাবিছা আচ্ছা তুমি এইটো অবিহনে কেনেকৈ ট্ৰেজেডি ফালি আছা আপুনি কি কৈছে হে আপোনালোকৰ মাথাত কি অলপো ঘিউ নাই আপুনি জানিব বিচাৰিছে ইয়াত কেনেকুৱা লাগিছে মই কৈছোঁ আহক আপোনালোকৰ অকল 5 মিনিট দেৰি হ'লা 5 মিনিট আগত আমি বিহু মাৰি আছোঁ বিহু মাৰি মাৰি ভাগৰি গ'ল আৰু ই হৈ গ'ল মোৰ লগৰটো অলপ দিন আগলৈকে ফুলা লুচি বনি আছে এতিয়া শুকান ৰুটি বনি গ'ল আপোনালোকৰ অলপ মানুহৰ চেণ্টিমেণ্টটো বুজিব ট্ৰাই কৰক এৰি দিয়ক আমাক এৰি দিয়ক আমি অলপ হ'লেও লোকৰজনৰ পৰা তেওঁৰ মনৰ কথা বুজিব চেষ্টা কৰিলোঁ কিন্তু যি কি নহওক আমি এটা কথা সুধি যাম কেনেকুৱা লাগিছে যদি আমাৰ ভিডিঅটো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব